তুমি কি কৰিছা কি কৰিছা তুমি আনৰ কাৰণে নালাগে নিজৰ কাৰণে কি কৰিছা দিন ৰাতি একাকাৰ কৰি মোবাইল ফোনত গেম খেলিছা সেলফি উঠিছা ফেসবুকত আপলোড কৰিছা ইনষ্টাগ্ৰামত আপলোড কৰিছা ইউটিউবত ফালতু টাইপৰ ভিডিঅ' চাইছা নহলে আনৰ আলোচনা সমালোচনা কৰিছা সময়ক হত্যা কৰি আছা তুমি এক ডাঙৰ ক্ৰাইম কৰি আছা অপৰাধ কৰি আছা আৰু এই অপৰাধৰ শাস্তি তুমি নিজেই নিজক দি আছা বা দিবলৈ গৈ আছা এতিয়া হয়তো তুমি গম পোৱা নাই বা উপলব্ধি কৰিব পৰা নাই যে তুমি কৰা অপৰাধৰ শাস্তি কিমান ভয়ানক হ'ব পাৰে তোমাৰ চাগে বয়স 20ৰ পৰা 25 বছৰ তেন্তে চিন্তা কৰা তুমি কি অপৰাধ কৰি আছা আৰু কি কৰি আছা তুমি কিবা এটা কৰিম বুলি ভাবিছা যদিও সময়লৈ বাট চাই বহি আছা আজি বৰষুণ বতৰ নকৰোঁ কাইলৈ কৰিম আজি খুব ৰ'দ দিছে নকৰোঁ আজি দিনটো বেয়া বাৰটো বেয়া নকৰোঁ কাইলৈ মামাহঁতৰ ঘৰত যোৱা কথা আছে ঘূৰি আহি কৰিম কি দেখোন কামটো আৰম্ভ কৰাই নাই ময়ো নকৰোঁ দিন বাৰ চাই বহি আছা ফাঁকি ফাঁকি নিজক নিজে ফাঁকি দি আছা এনেকৈ ঘণ্টাৰ পিছত ঘণ্টা দিনৰ পিছত দিন বছৰৰ পিছত বছৰ আৰু এদিন জীৱনটোৱে পাৰ হৈ যাব আৰু তুমি গমেই নাপাবা যি সপোন তুমি দেখিছা সেয়া সপোন সপোন হৈয়েই থাকিব যদি সপোন পূৰণ কৰিব খুজিছা কিবা এটা কৰিম বুলি ভাবিছা তেন্তে এই কথাকেইটা আখৰে আখৰে পালন কৰা বহুতেই ভাবে চিন্তা কৰে যে মই কিবা এটা কৰিমেই কিবা এটা কৰিবই লাগিব মই নিজকে ডেভেলপ কৰিমেই মই গ্ৰ' কৰিবই লাগিব আৰু ভাল জব এটা লাগিবই লাগিব এই কৰিমেই কৰিবই লাগিব এইবোৰৰ মাজতে আমি আবদ্ধ হৈ থাকোঁ কিন্তু আমি তাৰ ওপৰত একো একচন নলওঁ বা নকৰোঁ প্লান আমি সকলোৱে কৰোঁ কিন্তু এক্সিকিউট নকৰোঁ এটা কথা মনত ৰাখিবা যেতিয়ালৈকে আমি একচন নলওঁ এক্সিকিউট নকৰোঁ তেতিয়ালৈকে প্লান প্লান হৈয়েই থাকিব একচনৰ ওপৰত একো নাই গাড়ী এখন চলাবলৈ হ'লেও একচন ল'ব লাগিব তেতিয়াহে গাড়ী চলিব আৰু যেতিয়াই একচন লোৱা বন্ধ কৰিবা তেতিয়াই গাড়ীও চলা বন্ধ হৈ থাকিব যদি তুমি ভাবিহে আছা একচন ল'ম বুলি দিন মাহ বছৰৰ পিছত বছৰ পাৰ হৈ যাব একচন লোৱা নহ'ব যদি তুমি একচন ল'বলৈ আৰম্ভ কৰিছা তেন্তে তুমি বুজিব পাৰিবা শিকিব পাৰিবা জ্ঞান আহৰণ কৰিব পাৰিবা যদি ভাবি আছা এটা কিবা কৰিম বুলি কিবা এটা কৰিম বুলি তেন্তে একচন লোৱা টেক একচন কাৰণ একচনৰ ওপৰত একো নাই তুমি ভবা কথাটো কৰিবলৈ যাওঁতেই বহুতেই বহুত কথা ক'ব পজিটিভতকৈ নিগেটিভ কথা বহুত ক'ব তোমাক ডিছকাৰেজ কৰিব ডিমটিভেট কৰিব বহুতে বেয়াও পাব যদি তুমি আনৰ কথাত মন দিয়া তেন্তে তুমি আগবাঢ়িব নোৱাৰিবা আনেকুৱা নিগেটিভ কথাবোৰ তোমাৰ বাবে বিষ হৈ পৰিব এই শ্লো পয়জনটোৱে তোমাক অকামিলা কৰি পেলাব এলোহুৱা কৰি পেলাব আনৰ কথাবোৰ অন্তৰত লৈ বেয়া পাই তুমি কেতিয়াও ছাকচেছ হ'ব নোৱাৰিবা এই পৃথিৱীত 750 কোটি মানুহ আছে 750 কোটি মানুহ আছে যদি তুমি আনৰ কথাত ধ্যান দিয়া আৰম্ভ কৰিছা তেন্তে তুমি নিজেই ধ্বংস হ'বা আনৰ একো নহয় তোমাৰ সপোন তোমাৰ লক্ষ্য তোমাৰ ইচ্ছা সকলোবোৰ নষ্ট হ'ব কিন্তু আনৰ একো নহ'ব গতিকে আনৰ কথাত ধ্যান নিদি নিজৰ কামত ধ্যান দিয়া ফোকাস অন ইয়ৰ বিজনেছ ইগনোৰ দ্য নিগেটিভিটি আৰু এটা কথা মনত ৰাখিবা যিয়ে তোমাক চাই হাঁহি আছে সি তাতেই থাকি যাব আৰু যিয়ে আৰম্ভ কৰিছে সিয়েই লক্ষ্যত উপনীত হ'ব এতিয়াও কাম কৰিয়েই ৰিজাল্টৰ আশা নকৰিবা বহুত এনেকুৱা আছে যিয়ে কাম কৰিয়েই ৰিজাল্ট আশা কৰে আৰু যদি ভবামতে ৰিজাল্ট নাপায় ডিমটিভেট হৈ যায় কাম কৰাৰ ইচ্ছা নাইকিয়া হৈ যায় আৰু ফ্ৰাষ্ট্ৰেশ্যনত ভোগে ডিপ্ৰেশ্যনত ভোগে আৰু শেষত ছুচাইড কৰে যিকোনো কামৰে আৰম্ভণি কষ্টকৰ হয় ডাঙৰ কথা হ'ল ফাউণ্ডেশ্যন ফাউণ্ডেশ্যন ইজ দ্য মেইন ধৈৰ্য সহকাৰে কাম কৰিলেহে আগুৱাই যাব পাৰিবা নহ'লে আধাতে ভাগৰি পৰিবা গতিকে ধৈৰ্য সহকাৰে শিকি বুজি আৰম্ভ কৰা নিজে কৰা কামখিনি এনজয় কৰা নিজে চিন্তা কৰা তুমি কি হ'বলৈ গৈ আছা কি কৰিবলৈ গৈ আছা কি নতুন তুমি সৃষ্টি কৰিছা তুমি কোনটো স্তৰত আছা কোনটো স্থানত আছা ডোণ্ট বি ৰেষ্টলেছ এনজয় দ্য প্ৰচেছ এণ্ড বি পেচেণ্ট
কেতিয়াও ভাবি বহি নাথাকিবা যে মই যি কৰিবলৈ গৈ আছো সেয়া মোৰ দ্বাৰা সম্ভৱ হ'বনে, মই কৰিব পাৰিমনে। এনেবোৰ চিন্তাই তোমাক ডিচিশ্যন লোৱাত সহায় নকৰিব। তুমি সময়তকৈ বহুত পিছত থাকি যাবা। সন্দেহ কৰাতকৈ, ভাবি গুণি বহি থকাতকৈ আৰম্ভটো কৰা। তেতিয়াহে বুজিবা, তেতিয়াহে জানিবা সমস্যাটো ক'ত, সমস্যাটো ক'ত হ'ব পাৰে। নদী নেদেখাকৈ ক'ব নোৱাৰিবা কিমান দ, নৈখন কিমান দ। আজি কৰিম, কাইলৈ কৰিম বুলি ভাবি থাকোঁতেই বছৰ বছৰ পাৰ হৈ যাব। গতিকে ডোণ্ট ৱেইট ফৰ পাৰফেক্ট টাইম। নিজক ইম্প্ৰুভ কৰা, নিজৰ কোৱালিটি ইম্প্ৰুভ কৰা, নিজৰ ভিতৰত থকা নিগেটিভিটিবোৰ পজিটিভলৈ কনভাৰ্ট কৰা। তুমি নিজেই জানা তোমাৰ দুৰ্বলতা কি, হোৱাট ইজ ইয়োৰ উইকনেছ। দুৰ্বলতাখিনি ইম্প্ৰুভ কৰি ষ্ট্ৰেংথলৈ পৰিৱৰ্তন কৰা। যিমানেই তুমি দুৰ্বল হ'বা সিমানেই তুমি প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব, আৰু যিমানেই তুমি ষ্ট্ৰং হ'বা সিমানেই তুমি সুযোগ পাবা। যদি তুমি নাজানা তোমাৰ দুৰ্বলতা কি, তেন্তে এটা বন্ধ কোঠাত নিজকে আবদ্ধ কৰি ৰাখা, এটলিষ্ট কমেও এঘণ্টাৰ বাবে, আৰু নিজকে প্ৰশ্ন কৰি যোৱা, অকলে সময় কটাবলৈ চেষ্টা কৰা। অকলে মানে একেবাৰে অকলে, মোবাইল ফোনটো অবিহনে। পাৰিবা, পাৰিবানে তুমি নিজকে প্ৰশ্ন কৰা, তুমি কি কৰি আছা, তুমি কি কৰি আছা, তুমি কি কৰিছা। সফলতা এদিনত পোৱা নাযায়, সফলতা এদিনত পোৱা নাযায় কিন্তু এদিন নিশ্চয় পোৱা যায়। সফলতা এদিনত পোৱা নাযায় কিন্তু এদিন নিশ্চয় পোৱা যায়, যদি তুমি তপস্যা কৰা, যদি তুমি তপস্যা কৰা, সাধনা কৰা, নিজৰ সপোন, নিজৰ লক্ষ্যক ভাল পোৱা। সফলতা এদিনত পোৱা নাযায় কিন্তু এদিন নিশ্চয় পোৱা যায়, কিন্তু এদিন নিশ্চয় পোৱা যায়।